সাবস্ক্রাইব করক টিকেমাইন্ড চ্যানেলক আর বেল বটন দবাওক যাতে ভিডিও নোটিফিকেশন সকলকৈ আগত পায়। ভিডিওর আরম্ভণিতে সকলকে সুপ্রভাত, আপনার দিনটা যাতে ভালে কুশলে যায় তারে কামনা করছো। আগবাড়ি প্রথম বাতরির ফালে। প্রথম বাতরি ওলাই আহিছে MFI ওপর, মাইক্রো ফাইনেন্সর ওপর। আপনি যদি মাইক্রো ফাইনেন্সর ঋণ লৈছে তেনেহলে আপনার একটা গুরুত্বপূর্ণ খবর। কিছুদিন পূর্বে বিত্তমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা এটা ঘোষণা করেছিল যে MFI ঋণ সমূহ মাফ করব বলে। কিন্তু বন্ধু বান্ধবীসকল, যোৱাকালি শিবসাগরত অনুষ্ঠিত এখন সভাত মন্ত্রী হিমন্ত বিশ্ব শর্মায় নিজে এনাউন্স করে যে অহা বছৰলৈ হয়তো মহিলাসকলৰ একাউণ্টত 50,000 টকাকৈ ভৰাই দিব পাৰে। কিন্তু তাৰ বাবে মহিলাসকলে যিটো গোটৰ পৰা ঋণ লৈ ৰাখিছে সেই গোটত পইচাসমূহ ক্লিয়াৰকৈ দি থাকিব লাগিব। যদি ক্লিয়াৰকৈ নিদিয়ে তেনেহলে সেই মহিলাসকলে পইচাসমূহ নাপায় বুলি উল্লেখ কৰিছে। তো বন্ধু বান্ধৱীসকল, কথাটো হ'ল যে আপোনালোকে যদি মাইক্ৰো ফাইনেন্সৰ পৰা ঋণ লৈ থৈছে তেনেহলে আপোনালোকে চৰকাৰৰ পৰা সুবিধা পাবৰ বাবে আপোনালোকৰ প্ৰত্যেক মাহৰ যি কিস্তি সেই কিস্তি সময়মতে পৰিশোধ কৰি থাকিলেহে আপোনালোকে চৰকাৰৰ পৰা সেই আঁচনিৰ জৰিয়তে ধন লাভ কৰিব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু কোন মাইক্ৰো ফাইনেন্সত ঋণ লৈ থৈছে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তো আজিৰ দিনটোৰ এনেধৰণে বহুতো খবৰ লৈ আহিছোঁ আপোনালোকৰ বাবে, গতিকে ভিডিঅ'টো চাই থাকিব শেষলৈকে, লগতে লাইক এটা কৰি দিব। লাইকৰ টাৰ্গেট বেছি নাৰাখোঁ, মাত্ৰ 2000টা ৰাখিছোঁ, গতিকে লাইক এটা কৰি থৈ যাব। আপোনালোকে বাৰু চৰকাৰী ঘৰ পাইছেনে নাই পোৱা মোক কমেণ্ট কৰি জনাওকচোন। যদি আপোনালোকে চৰকাৰী ঘৰ পোৱা নাই তেনেহলে আপোনালোকৰ বাবে এটা ভাল খবৰ, প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ অধীনত বোলে সকলো লোকেই পাব চৰকাৰী ঘৰ। আৰু অন্য বছৰৰ দৰে 2021 চনতো চৰকাৰী ঘৰ প্ৰদান কৰা হ'ব। এইবাৰ কিন্তু চৰকাৰী ঘৰৰ যি মূল্য সেয়া আগৰ বছৰৰ তুলনাত অত্যাধিক হ'ব। এইবাৰ হ'ব প্ৰায় 1,67,000 টকা। আৰু সেই লিষ্ট বৰ্তমান প্ৰকাশ পাইছে। যদি আপুনি আপোনাৰ নামটো চাৰ্চ কৰিব বিচাৰে যে আপোনাৰ নাম আছে নাই চৰকাৰী ঘৰৰ লিষ্টত, তেনেহ'লে আপোনালোকে www.pmay.gov.in এই ৱেবছাইটত গৈ আপোনালোকে চাব পাৰিব। তো বন্ধু বান্ধৱীসকল, ইমান এটা সুন্দৰ খবৰ বাবেতো ভিডিঅ'টো লাইক এটা হ'বই লাগে। আমি ডেইলি খাদ্য বস্তু ব্যৱহাৰ কৰোঁ নহয় জানো? আমি বন্ধাকবি খাওঁ, ফুলকবি খাওঁ, আলু, বেঙেনা, পিঁয়াজ, জলকীয়া সকলোবোৰ আমাক ডেইলি প্ৰয়োজন হয়, আমি ডেইলি সকলোবোৰ খাওঁ। কিন্তু বন্ধু বান্ধৱীসকল, অসমৰ শিক্ষামন্ত্ৰী তথা বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা তথ্য উল্লেখ কৰিছে যে অসমৰ খাৰুপেটীয়া যিবোৰ নেকি সামগ্ৰী উৎপাদন হয়, মানে শাক পাচলি উৎপাদন হয়, সেই শাক পাচলিসমূহত মিলোৱা হয় কিছুমান বিষাক্ত বস্তু, যিবোৰ বস্তুৱে নেকি শাক পাচলিসমূহ সোনকালে বৃদ্ধি কৰাত সহায় হয়। আৰু হিমন্ত বিশ্ব শৰ্মাদেৱে কোৱা মতে সেই খাদ্যসমূহৰ পৰা অসমৰ নাগৰিকৰ কিডনী, লিভাৰৰ লগতে বিভিন্ন ধৰণৰ সমস্যাই দেখা দিছে বুলি উল্লেখ কৰিছে। গতিকে পৰাপক্ষত বজাৰৰ শাক পাচলিৰ পৰা দূৰত থাকিব। বগা বগা সেই ফুলকবিটো দেখি হাত মেলি নাযাব, হয়তো তাত আপোনাৰ বাবে বিষ মিহলি হৈ থাকিব পাৰে। গতিকে বন্ধু বান্ধৱীসকল, কমেণ্ট কৰি জনাওকচোন বাৰু আপোনালোকে বজাৰৰ কোনটো চব্জি খাই আটাইতকৈ বেছি ভাল পায়। এইখিনিতে আপোনালোকৰ বাবে অন্য এটা গুৰুত্বপূৰ্ণ খবৰ। এজন বন্ধুৱে মোক কমেণ্ট কৰি সুধিছিলে যে এইবাৰ তেওঁ বোলে PM কিষাণৰ ধন লাভ কৰা নাই, তো কি কৰিব PM কিষাণৰ ধন লাভ কৰিবৰ বাবে? আপোনালোকে হয়তো জানে যে প্ৰত্যেক বছৰি চৰকাৰৰ তৰফৰ পৰা 6,000 টকাকৈ দিয়ে কৃষকসকলক কৃষকৰ আহিলা কিনিবৰ বাবে। কিন্তু এইবাৰ বহুতো লোকে সেই ধন লাভ কৰা নাই। ইয়াৰ মূল কাৰণ কি, কি কাৰণে লাভ কৰা নাই? তো বন্ধুসকল, আপোনালোকক জনাই থওঁ যে চৰকাৰে এইবাৰ যিসকল লোকৰ একাউণ্টত পইচা ভৰাই দিয়া নাই কৃষকৰ পইচা, চৰকাৰৰ মতে তেওঁলোক ভুৱা কৃষক। অৰ্থাৎ যিসকল লোকৰ নেকি আধা বিঘা এবিঘা মাটি লৈয়ে তেওঁলোকে কৃষকৰ ধন পাই আছিলে, তেওঁলোক বোলে ভুৱা হিতাধিকাৰী। আৰু ভুৱা হিতাধিকাৰীৰ নামসমূহ বৰ্তমান কাটি দিয়া হৈছে, আৰু ভুৱা হিতাধিকাৰীয়ে ভৱিষ্যতলৈও কৃষকৰ ধন লাভ নকৰে। আপোনালোকৰ বাৰু ভোটাৰ কাৰ্ড আছেনে নাই মোক কমেণ্ট কৰি জনাওকচোন। তো বন্ধুসকল, আপোনালোকৰ যদি ভোটাৰ কাৰ্ড আছে বা আপোনালোকৰ যদি ভোটাৰ কাৰ্ড এপ্লাই কৰিছে তেনেহ'লে আপোনালোকৰ বাবে চৰকাৰে আনিছে এটা ভাল খবৰ। এতিয়াৰে পৰা আপোনালোকে ভোটাৰ কাৰ্ড কৰিব পাৰিব ডাউনলোড অনলাইন যোগেৰে। আপোনালোকে যেনেকৈ নেকি
ইণ্টাৰনেটৰ পৰা ভোটাৰ মানে আধাৰ কাৰ্ড পান কাৰ্ড ডাউনলোড কৰে, ঠিক তেনেকৈ এতিয়া আপোনালোকে হুবহু ভোটাৰ কাৰ্ডখন ডাউনলোড কৰিব পাৰিব মোবাইলৰ জৰিয়তে। আৰু যিসকল লোকে নেকি ভোটাৰ কাৰ্ডৰ বাবে অনলাইন যোগেৰে এপ্লাই কৰিছিলে তেওঁলোকেও ডাউনলোড কৰিব পাৰিব তেওঁলোকৰ ভোটাৰ কাৰ্ডখন অনলাইন যোগেৰে। তেওঁলোকে এপ্লাই কৰোঁতে যিটো নেকি ৰেফাৰেঞ্চ নম্বৰ পাইছিলে সেই ৰেফাৰেঞ্চ নম্বৰটোৰ জৰিয়তে ডাউনলোড কৰিব পাৰিব ভোটাৰ কাৰ্ড। কিন্তু 1 ফেব্ৰুৱাৰীৰ পৰাহে ভোটাৰ কাৰ্ডসমূহ এভেইলেবল হ'ব। গতিকে আপোনালোকৰ যদি ভোটাৰ কাৰ্ডখন বৰ্তমানলৈকে পোৱা নাই তেনেহ'লে 1 ফেব্ৰুৱাৰী তাৰিখে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। ক'ভিড ভেকচিনক লৈ আমাৰ ভাৰতবৰ্ষত বৰ্তমান বহু চৰ্চিত হৈ আছে। অকল ভাৰতবৰ্ষই নহয় সমগ্ৰ ৱৰ্ল্ডতে ক'ভিড ভেকচিনৰ ওপৰত বহুতো চৰ্চা চলি আছে, বহুতো মানে ইনভেষ্টিগেশ্যন চলি আছে ক'ভিড ভেকচিন কেনেকৈ উলিয়াব পাৰি, কেনেকৈ ক'ভিড-19 নিৰাময় কৰিব পাৰি। কিন্তু এটা ভাল খবৰ যে আমাৰ ভাৰতবৰ্ষত উৎপন্ন হোৱা, ভাৰতবৰ্ষই নিৰ্মাণ কৰা যি নেকি ক'ভিড ভেকচিন, সেই ক'ভিড ভেকচিনটো এতিয়া বহিঃদেশলৈ বিক্ৰী কৰা হ'ব। অৰ্থাৎ শ্ৰীলংকাই আমাৰ ভাৰতবৰ্ষৰ পৰা কিনিব ক'ভিডৰ ভেকচিন। তো আমাৰ ভাৰতবাসীৰ বাবে এইটো এটা খুবেই ভাল খবৰ। গতিকে ইমান এটা ভাল খবৰ বাবে ভিডিঅ'টো লাইক এটা নকৰাকৈ কিন্তু নাথাকিব। আপোনালোকে বাৰু চৰকাৰৰ পৰা ৰিচয়ম আঁচনিৰ অধীনত 50,000 টকা লাভ কৰিলে নে নাই কৰা মোক কমেণ্ট কৰি জনাব। যদি আপুনি চৰকাৰৰ পৰা ৰিচয়ম আঁচনিৰ অধীনত পইচা লাভ কৰিছে তেনেহ'লে আপোনালোকৰ বাবে এটা খুব জৰুৰী খবৰ। আপোনালোকে চৰকাৰৰ পৰা ইতিমধ্যে হয়তো 30,000 টকা লাভ কৰিছে ৰিচয়ম আঁচনিৰ অধীনত। তো বাকী 20,000 টকাটো কেতিয়া সোমাব? বাকী 20,000 টকাটো আপোনালোকৰ গোটৰ একাউণ্টত সোমাব বুলি উল্লেখ কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে। সেই 20,000 টকাটো প্ৰত্যেকৰ 20,000 টকাটো আপোনালোকৰ গোটৰ যি নেকি একাউণ্ট থাকিব সেই একাউণ্টত সোমাব আৰু সেই পইচাটো আপোনালোকে বিশেষ এটা কামত ব্যৱহাৰ কৰিব লাগিব। আৰু আপোনালোকক বৰ্তমান যি 30,000 টকা প্ৰদান কৰা হৈছে সেই 30,000 টকাটো আপোনালোকে কোনবোৰ কামত ব্যৱহাৰ কৰিলে কি নকৰিলে তাৰ হিচাপ দিব লাগিব চৰকাৰক অহা বছৰলৈ, তেতিয়াহে আপোনালোকে বাকী 20,000 টকাটো লাভ কৰিব। তো বন্ধুসকল এইকেইটাই হৈছিল আজিৰ দিনটো জনাবলগীয়া খবৰ। খবৰকেইটা কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব, লগতে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে থকা ঘণ্টি বটনটো দবাবলৈ নাপাহৰিব। পুনৰ এটা ইণ্টাৰেষ্টিং ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।